মাছে জীবন ৰাখিব পাৰে নেকি ক পাৰিবনে পাৰিবনে মাৰে হৰি ৰাখে কোনে ৰাখে হৰি মাৰে তুমি মাছ কেইকাৰে কিছুমানে কওঁ কওঁ কৰোণাক মই বিয়া পাতি কেলা প্ৰেম খেলি আছো মাৰ Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no hammer, but don't need opinions, so don't wait for time. I just been living. Today was a great day. Today was a great day. Today was a great day. What party? Have you heard? Apto. Apto. Aru. Congress. Congress. I'm a shop. Ek bhai bhai. BPF. BPF. Boro party. Bolgitanu koro. Amahe. বৰগীতা কল আমাৰ সব পাৰ্টি বা পাৰ্টি মেলিছে পইচা ল'ব দেশ চম্ভালিব পাৰিব সিহঁতে নোৱাৰে পাৰিব নোৱাৰে পাৰিব হিমন্ত মামাই আকৌ ইমান ধুনীয়াকৈ দেশ চলাইছে আপুনি তেখেতক কি ক'ব এই বাৰৰ কেলা হেমন্তই দেশ চলাইছে কাঠিন তলৰ দাম এই কাঠিন তলৰ ডিপু মোক বিক্ৰী কৰিলে দিগবৈ আৰু এখন কি নুমলীগড় নুমলীগড় এটা মেচিন বিক্ৰী কৰিলে আমি অসম বিক্ৰী হৈছো বাহ ক মোদীজী আমাৰ অসমখন বেচিলে বুলিয়ে ক'ব আপুনি এতিয়া কিয় কিয় মোদীয়ে অসমখন বেচি এক লিটাৰ কাঠিন দালি কিনি পাইছনে এক কেজি দালি কিনি পাইছনে এক লিটাৰ মিঠা তেল কিনি পাইছনে এক কেজি আলু কিনি পাইছনে কিয় মোক কংগ্ৰেছৰ দৈন্যতা এনেকুৱা আছিলে নেকি কংগ্ৰেছ এই চাউল কোনে আনিলে চাউল তিনিটকীয়া চাউল হা আকৌ বিজেপি যে ফ্ৰীত চাউল দিছে লেওৰা কালা ইফালে গা মাৰি দিছে খবৰদাৰ মোৰ মুখখন বৰ বেয়া হয় হয় হেৰি এইটো কি কয় আকৌ আকৌ যে হেৰি এইটো আপোনাৰ বিজেপিয়ে পৰিৱৰ্তন কৰিছে বুলি কৈছে আপুনি কি কি পৰিৱৰ্তন দেখিছে এতিয়া অসমত বিজেপিয়ে পৰিৱৰ্তন কৰিছে এছ ৰাইজে জানক কি পৰিৱৰ্তন কৰিছে পৰ্যায় লওক মোৰ পিতা মাতাই লওক আৰু কংগ্ৰেছে কি পৰিৱৰ্তন কৰিছিলে তাক লওক হয়নে বেয়া পাইছ নেকি নাই পোৱা মোদীজী এতিয়া আপোনাৰ হেৰি যে কৰিছে আমাৰ তৈল তেলবিলাক যে এতিয়া ব্যক্তিগতকৰণ কৰিছে তাৰ বিষয়ে আপুনি কি ক'ব তহঁতিহে জানক অসম বিক্ৰী কৰিছে অসমৰ মানুহো পাবাক আৰু মোদীয়ে যে আমাৰ গামোচাখন ইমান ডিঙিত লৈ থাকে বহুত ভাল পায় অসমক দেখোন কি ক'ব সেইটো এই ভাণ্ডকি মোদী গামোচা লোৱাটো আপুনি ভাণ্ডকি এই ভাণ্ডকি ইয়াৰ নিচিনা ভাণ্ডকি নাই তাৰ পৰিয়াল নাই তাৰ গৃহ সংসাৰ নাই কি বুজি পাব তো মোৰ গৃহ সংসাৰ আছে আমি বুজি পাইছোঁ আজি গধূলা এক লিটাৰ মিঠাতেল এক কেজি দালো